নমস্কাৰ খবৰ মহানগৰ ষ্টুডিঅ'ত প্ৰস্মিতা গোস্বামী। মন্ত্ৰী যোগেন মহনৰ ব্যক্তিগত সচিবক অব্যাহতি দিয়া হৈছে। ব্যক্তিগত সচিব মনমথ দাসক কামৰ পৰা দিয়া হ'ল অব্যাহতি। অসীম দাসৰ প্ৰবঞ্চনা কাণ্ডৰে জড়িত আছিল মনমথ দাস। অসীম দাসক জনতা ভৱনৰ প্ৰৱেশ পত্ৰ দিছিল মনমথ দাসে। মন্ত্ৰীৰ অজ্ঞাতে মনমথ দাসে দিছিল জনতা ভৱনৰ প্ৰৱেশ পত্ৰ। এছ চি মৰ্চাৰ ৰাজ্যিক সম্পাদক হিচাপে চিনাকি দি অসীম দাসে লৈছিল জনতা ভৱনৰ প্ৰৱেশ পত্ৰ। মনমথ দাসৰ বিৰুদ্ধে যোগেন মহনৰ বিভাগীয় তদন্ত ঘোষণা। প্ৰায় 800 কোটি টকাৰ প্ৰবঞ্চনাৰ জাল পাতিছিল অসীম দাসে। অসীম দাসে জনতা ভৱনত বহি ভুৱা ৱৰ্ক অৰ্ডাৰ কৰিছিল চহী। প্ৰবঞ্চনাৰ গোচৰত অসীম দাসকে ধৰি 3 জনক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হ'ল। অসীম দাসৰ এই কেলেংকাৰীৰ সৈতে সঞ্জয় কিষাণৰ পিছত দ্বিতীয়গৰাকী মন্ত্ৰী হিচাপে এনেদৰে যোগেন মহনৰ নামো উচ্চাৰিত হৈছে। ইয়াৰ পূৰ্বে প্ৰস্তাৱিত আদিবাসী উন্নয়ন পৰিষদৰ কামৰ নামত ৱৰ্ক অৰ্ডাৰ উলিয়াই ধন সংগ্ৰহ কৰাৰ বাবে মন্ত্ৰী অসীম দাসৰ কেলেংকাৰীৰ সৈতে সঞ্জয় কিষাণৰ নাম উচ্চাৰিত হৈছিল। অৱশ্যে সঞ্জয় কিষাণে অসীম দাসক চিনি নাপায় বুলি অভিযোগ নৎসাৎ কৰিছে। আদিবাসী ডেভেলপমেণ্ট কাউন্সিল এটা কৰিছে, বিশেষভাৱে এইটো আমাৰ আদিবাসী আনাৰ যিমানবিলাক আৰ্মছ গ্ৰুপ আছিলে তেওঁলোকে ইতিমধ্যে তেওঁলোকৰ ৰেকৰ্ড এখন হৈছে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ লগত, আৰু তেওঁলোকৰ আদিবাসী ডেভেলপমেণ্ট কাউন্সিল এটা কৰিছে যিটো ডিপাৰ্টমেণ্টটো মোৰ আচলতে নহয়। মই যিহেতু আছোঁ সেইকাৰণে হয়তো কাৰোবাৰ এইটো এটা মিছগাইড হৈছে, মই সেইটো ডিপাৰ্টমেণ্টৰ মন্ত্ৰীয়ে নহয়। গতিকে এতিয়া গম পাইছোঁ যে কিবা সেইটো ডিপাৰ্টমেণ্টৰ কিবা অৰ্ডাৰ দেখুৱাই পেলাই 2জনমান দুষ্কৃতিকাৰীয়ে তেওঁলোকৰ পৰা টকাও আত্মসাত কৰিছে, তেনেকৈ ধৰণৰ কথা শুনিছোঁ। বিষয়টো মই অৱগত নহয়, এইটো ডিপাৰ্টমেণ্টে ভালকৈ গম পাব যে তেওঁলোকৰ ডিপাৰ্টমেণ্টত কি অৰ্ডাৰ ওলাইছে বা তেওঁলোকৰ কি নতুন কাম ওলাইছে নাই ওলোৱা। মই জনাততো তেনেকৈ ধৰণৰ কোনো কামেই নাই ওলোৱা এতিয়ালৈকে। অলপ আগতে তেওঁলোকৰ সদস্যক মই পাইছিলোঁ, তেনেকৈতো একো নাই বুলিয়ে কৈছে। তো গতিকে মই ভাবোঁ এইটো যাতে ইয়াৰ এটা উচিত তদন্ত হ'ব লাগে। অসীম দাসক চিনি নোপোৱাৰ দাবী মনমথ দাসৰ। নিৰঞ্জন দাসে কোৱাৰ বাবে অসীম দাসক হেনো জনতা ভৱনৰ পাছ দিছিল মনমথ দাসে। মন্ত্ৰী যোগেন মহনৰ ব্যক্তিগত সচিব পদৰ পৰা অব্যাহতি দিয়াৰ পিছতে এতিয়া মুখ খুলিছে মনমথ দাসে। অসীম দাসক পাছ প্ৰদান কৰাৰ ক্ষেত্ৰত নাম সাঙুৰ খোৱা মনমথ দাস আমাৰ লগত আছে, আমি তেওঁৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। আপোনাৰ নামটো যিটো সাঙুৰ খাইছে ইতিমধ্যে আপোনাক অব্যাহতি দিয়া হৈছে বুলি কোৱা হৈছে, গোটেই বিষয়টো আচলতে কি হৈছিলে আৰু অসীম দাসে কি বুলি আপোনাক পাছ কৰিছিলে? নমস্কাৰ, মই ছেক্ৰেটাৰীৰ আজি সুদীৰ্ঘ আপোনাৰ 36 বছৰ ধৰি কাম কৰি আছোঁ। এতিয়া মই যিহেতু PSৰ কাম কৰোঁ, PS ব্যক্তিগত সচিব হিচাপে মোৰ দায়িত্বটো হৈছে। মই এতিয়া যিহেতু মিনিষ্টাৰৰ লগত আছোঁ, মিনিষ্টাৰৰ সমষ্টি আমাৰ হ'ল প্ৰধান মানে হেৰি, আমি সেই সমষ্টিৰ মানুহখিনিক মানে অগ্ৰাধিকাৰ দিব লাগিব। সমষ্টিৰ মানুহ যিখিনি আহে আমি সুন্দৰ কৰি পাছ দিওঁ বা তেওঁলোকক মাতি আনি বহোৱা দায়িত্বটো আমাৰ। আৰু তাৰপিছত আমি যিখিনি এই যে অসীম দাস বুলি কোনো অসীম দাস বুলি মই মানুহজনক চিনি নাপাওঁ আচলতে, তেওঁলোক অহা বুলি মানে কোনোবা এজন নিৰঞ্জন দাস মাজে মাজে আমি দেখা পাওঁ, কোনো মানে চিনাকি হৈছিলে, কিন্তু তেওঁ আমাক ক'লে যে এনেকুৱা হেৰি পাৰ্টিৰ মানুহ আহিব আপুনি পাঁচখন দিবলৈ। আমি সেনেকৈ পাঁচখন দিছোঁ যদিও মানে কৈছিলোঁ যে ছাৰ নাই আজি, এতিয়া মাজতে যেতিয়া আহিছিলে তাৰমানে তেতিয়া ছাৰ নাছিলে। ছাৰ নাই বুলি কওঁতে বুলি নহয়, আপোনালোকে কিবা কাগজ এখন দি যাম, তেনেকৈ আমি দি দিম কাগজ দিব তাৰমানে ছাৰৰ কাৰণে জনতা ভৱনতে। আৰু তাৰপিছতো আমি সেনেকৈ মই পাঁচখন দিলোঁ আমাৰ কোনোবা এজন হেৰি এই গ্ৰেড 4 এমপ্লয়ৰ দ্বাৰা দি তেনেকৈ বস্তুটো মানে যৈ মানুহজন কেইজন আহিছে। আহি সেনেকৈ ভিতৰত কেনেকৈ কি গৈছে আৰু আমিতো সিমান লুক আউট নহয়, আৰু সিহঁতৰ লগত আমাৰ কোনো ধৰণৰ হেৰিও নাই আৰু মই চিনিও নাপাওঁ আচলতে। আজিকালি মই মানে হেৰিত কৰি দিলোঁ, কোনো ধৰণৰ চিনাকি নাই, কিন্তু আমি পাৰ্টিৰ মানুহ বুলি মানে অগ্ৰাধিকাৰ দিহে পাছটো দিয়া যায় আৰু তেনেকৈয়ে দিছিলোঁ। কিন্তু তাত যে আৰু তেওঁলোকৰ এনেকুৱা ভুৱা যে কিবা এটা বুদ্ধি বা কিবা যে এনেকুৱা কৰিছে, আমি এনেকুৱা সুদীৰ্ঘ এই 36 বছৰ কালৰ ভিতৰত মই কিন্তু এনেকুৱা হেৰি দেখা নাই আৰু সেনেকুৱা মই মোৰ সেনেকুৱা মানে অভিপ্ৰায়ো নাই কোনো। গতিকে নিৰঞ্জন দাসক আপুনি আগৰ পৰা চিনি পাই নাপাওঁ, তেওঁ মানে মাজে মাজে আহি সেনেকুৱা মানে আমি একবাৰ মোক এই জইণ্ট ছেক্ৰেটাৰী একজনে চিনাকি কৰি দিছিলে আমাৰ দেৱেশ্বৰ বৰা বুলি, তেওঁৱে চিনাকি কৰি দিছে আৰু সেনেকৈ আমি মানে চিনি পাওঁ আৰু আহেও তেওঁ মাজে মাজে কেতিয়াবা আহি থাকে, আহি কি কৰে নাজানো কিন্তু এনেই দেখা পাওঁ মই। কোন ব্লকত গৈছিলে কিবা কোৱা হৈছিলে? আমাৰ ডি ব্লক, এইটো ডি ব্লক ফাৰ্ষ্ট ফ্লৰ হয়। কিন্তু মন্ত্ৰীয়ে কৈছে যে ডি ব্লকত তেওঁ কাগজ এখন দিয়াৰ কাৰণে গৈছে বুলি কৈছিলে, কিন্তু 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 পোৱা কাগজখন পোৱা নাই। ডি ব্লকত আপুনি গৈছে নাই চাইছিলে জানো?
নো মানুহখিনি আহিছে নে অহা নাই আৰু মই পাছটো দিছোঁ, কিন্তু মানুহখিনি আহি আৰু ইয়াতে বহিলে না কি কৰিলে সেইটো কিন্তু জানা নাই। আৰু প্ৰথম দিনা কিন্তু মই অহা গম পাওঁ আহিছিলে, কিন্তু আহি আহি বহি ভিতৰতো বহে, ভিজিটৰখিনি চব বহে, তাতে আৰু কোন আহে আৰু কোনো আৰু অফিচাৰ থাকে কিবা থাকে, আমিও আমাৰ কামত থাকোঁ, কিন্তু আমিতো সেনেকৈ আৰু নাজানো যে তেওঁলোকে আৰু তাতে কিবা কৰি কিবা ঘোটেলা কৰিছে। সেইটোতো আৰু মোৰ মানে মানে বুজাৰ মোৰ হেৰি নাই। প্ৰথম দিনাখন পাঁচ দুদিন দিয়া হৈছে নেকি? পাঁচ কিবা একদিন দুদিন কিবা দিয়া হৈছে, এক যিটো মানে ছাৰ নোহোৱাতে যিখন দিছিলোঁ সেইটো জুন মাহত নেকি না জুলাই মাহত, এই তেতিয়া তাৰমানে হেৰি হয়। আৰু সমগ্ৰ ঘটনাটো যিটো আপোনাৰ নামটো হাঙুৰ খাইছে, আপুনি এই ঘটনাৰ লগত জড়িত হৈ থকা একদম লজ্জিত, আৰু ইয়াতে মই বৰ দুখ পাইছোঁ, দুখ পাইছোঁ যদিও তেওঁ উপায় নাই। আৰু মোৰ চেংটিটি হিচাপে মই ক'ব পাৰোঁ যে মই কোনো কাম মই মানে সুচাৰুৰূপে যিটো মোৰ মানে চিনচিয়াৰিটি, যিটো ডাঙৰ ডাঙৰ অফিচাৰৰ লগত মই আজি কাম কৰি আহিছোঁ, চিফ ছেক্ৰেটাৰী, এডিশ্যনেল চিফ ছেক্ৰেটাৰী, এডুকেশ্যন কমিশ্যনাৰ, তাৰপিছত মন্ত্ৰী তপন বৰা আৰু তপন গগৈ আৰু আমাৰ এই তাৰপিছত মোক ছাৰ ইয়াতে দিছে, আৰু ইয়াত দিও মই জানুৱাৰীত ৰিটায়াৰ হৈছোঁ যদিও এওঁ মোক আৰু এক্সটেনশ্যন কৰাৰ কাৰণে তেওঁৰ পিৰিয়ডটো মোক গোটেই হেৰি কৰিছে, আৰু এইটো মোৰ ফাইল অলৰেডি চলি আছে গভৰ্ণমেণ্ট অফ আছামত। ৰাজ্যৰ ধাৰাবাহিক ছাত্ৰ আক্ৰমণৰ ঘটনা, পুনৰ সহপাঠীৰ আক্ৰমণত ধৰাশায়ী হ'ল ছাত্ৰ। তেজপুৰত এজন ছাত্ৰক নৃশংস আক্ৰমণ সহপাঠীৰ, অল ছেইণ্ট ডায়োচেছান স্কুলত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে। শ্ৰেণীকোঠাৰ ভিতৰতে ষষ্ঠ শ্ৰেণীৰ এগৰাকী ছাত্ৰক কৰা হ'ল আক্ৰমণ, পানীৰ ষ্টীলৰ বটলেৰে ছাত্ৰজনক মূৰত আঘাত কৰা হৈছে। সহপাঠীৰ আক্ৰমণত শ্ৰেণীকোঠাতে ঢলি পৰে ছাত্ৰজন। ঘটনা সন্দৰ্ভত অভিভাৱকক অৱগত কৰিছে বিদ্যালয় কৰ্তৃপক্ষই। আনহাতে আহত ছাত্ৰজনক হস্পিটেলত ভৰ্তি কৰিছে অভিভাৱকে। চিকিৎসাধীন ছাত্ৰজন সম্প্ৰতি বিপদমুক্ত, কিন্তু ন্যায় বিচাৰি বৰ্তমান আৰক্ষীৰ কাষ চাপিছে ভুক্তভোগী ছাত্ৰৰ অভিভাৱক। এইখন স্কুলতেই সংঘটিত হ'ল আন এক ঘটনা, য'ত অল ছেইণ্ট এই স্কুলখনত এনেধৰণৰ এগৰাকী ছাত্ৰক আক্ৰমণ কৰা হ'ল ষ্টীলৰ বটলেৰে, ওপৰত এনেদৰে আক্ৰমণ কৰা হ'ল। তেজপুৰৰ এই ঘটনা, অল ছেইণ্ট ডায়োচেছান স্কুলত এই ভয়ংকৰ ঘটনা। শ্ৰেণীকোঠাৰ পাঠ চলি আছিল আৰু সেই সময়ছোৱাতে শ্ৰেণীকোঠাৰ ভিতৰতে ষষ্ঠ শ্ৰেণীৰ ছাত্ৰজনক আক্ৰমণ কৰা হ'ল। এইটো ছিক্স পিৰিয়ডত হ'ল, মানে লৰালৰ কাজিয়া লাগিলে, টিচাৰে তেতিয়ালৈকে ওলাই আহিলে, সেইটোতে ঘটনাটো ঘটিছে। আমি ল'ৰাবিলাকক বাৰে বাৰে কওঁ যে কাজিয়া পেচাল কৰিব নালাগে, টিফিন টাইমতো ঘূৰি ঘূৰি আমি চাওঁ, আমি ৰাউণ্ড লৈয়ে থাকোঁ, কিন্তু হঠাৎ এক দুই মিনিটৰ ভিতৰতে যিটো ঘটনা ঘটি যায়। তাৰপিছত এটা ল'ৰা আন এটা ল'ৰাক পানী বটল দি মাৰিলে, জোৰকৈ মাৰিলে, তাৰ জোৰকৈ তেজ ওলাইছে। আমিতো এতিয়া একো কৰিব নোৱাৰোঁ, কৰ্পৰেল পানিছমেণ্টো একো দিব নোৱাৰোঁ, কিন্তু আমি এইটোৱে বিচাৰোঁ যে ল'ৰা ল'ৰা বাৰে বাৰে কাজিয়া কৰি থাকিব নালাগে। আৰু হেমন্ত দাসে জনাব শেহতীয়া খবৰ। হেমন্ত, তেজপুৰত এই আক্ৰমণৰ ঘটনা সংঘটিত হৈছে, গতিকে প্ৰায় দেখিবলৈ পোৱা গৈছে যে বৰ্তমান মহাবিদ্যালয়সমূহত এনেধৰণৰ ছাত্ৰ আক্ৰমণ প্ৰত্যাক্ৰমণৰ ঘটনা বৃদ্ধি পাবলৈ ধৰিছে। তেজপুৰ এই ঘটনা সন্দৰ্ভত আপোনাৰ পৰা জানিব বিচাৰিম। ৰশ্মিতা, চৰ্চাত এনেধৰণৰ ঘটনা চৰ্চাত থকাৰ সময়তে তেজপুৰত আজি সংঘটিত হৈছে সভাপতি আক্ৰমণৰ ঘটনা, আৰু অল ছেইণ্ট ডায়োচেছান স্কুল, এইখন তেজপুৰ এখন আগশাৰী ব্যক্তিগত খণ্ডৰ বিদ্যালয়, আৰু এই বিদ্যালয়খনতে ষষ্ঠমানৰ এজন ছাত্ৰক সহপাঠীয়ে ষ্টীলৰ পানী বটললৈ আক্ৰমণ কৰাৰ ফলত ছাত্ৰজন গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয়। আৰু লক্ষণীয় কথাটো হৈছে বিদ্যালয় কৰ্তৃপক্ষই বিষয়টো প্ৰথম অৱস্থাত অভিভাৱকক লুকুৱাব বিচাৰিছিল, আৰু যিহেতু ছাত্ৰজনৰ যথেষ্ট আঘাতপ্ৰাপ্ত হৈছিল, ৰক্তক্ষৰণ হৈছিল, কিন্তু বিদ্যালয় কৰ্তৃপক্ষই অভিভাৱকক ফোনযোগে জনাইছিল যে তেওঁ ছাত্ৰজনে ভৰিত সামান্য আঘাত পাইছে, যাৰ ফলত পিতৃ কিছু পলমকৈ আহি উপস্থিত হৈ দেখে নিজ পুত্ৰক যে যথেষ্ট ৰক্তক্ষৰণ হৈছিল, তেওঁ ইউনিফৰ্মৰ যিটো চাৰ্ট, সেই চাৰ্ট তেওঁ তিতি গৈছিল আৰু দুনা বান্ধি গৈছিল তেজেৰে। সেই সময়ত পিতৃয়ে ততাতৈয়াকৈ ব্যক্তিগত এখন চিকিৎসালয় নি পুত্ৰক চিকিৎসা প্ৰদান কৰে। ভুক্তভোগী ছাত্ৰজনৰ পিতৃ কু বুজাইছে পিতৃয়ে আৰু বিদ্যালয় কৰ্তৃপক্ষৰ বিৰুদ্ধে, কিয়নো এখন ব্যক্তিগত খণ্ডৰ বিদ্যালয় আৰু তেওঁলোকৰ কৰণীয় আছিল প্ৰথম অৱস্থাত চিকিৎসা প্ৰদান কৰা, অভিভাৱকক খবৰ দিয়াৰ লগতে তেওঁলোকে চিকিৎসালয়লৈ নিব লাগিছিল, তাৰ পৰিৱৰ্তে কিন্তু আঘাতপ্ৰাপ্ত ছাত্ৰজনক এখন বেঞ্চত বহাই ৰাখিছিল যথেষ্ট সময় ধৰি, আৰু বহু পলমকৈ পিতৃ উপস্থিত হৈ ছাত্ৰজনক নি চিকিৎসাৰ ব্যৱস্থা কৰে। আৰু শেহতীয়াকৈ ৰশ্মিতা উল্লেখ কৰিম, ৰাইজৰ সৰ্বত্ৰ বুলি ক'লেও ভুল পোৱা নহ'ব, অপৰাধ প্ৰৱণতা বৃদ্ধি পাইছে বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ মনত, সেয়া শিশুৱে হওক বা শিশুৱে হওক, এনেধৰণৰ এক ঘটনা পুনৰাবৃত্তি ঘটিল। আৰু বিশেষকৈ তেজপুৰৰ দৰে সাংস্কৃতিক নগৰী তেজপুৰৰ দৰে স্থানত এখন বিদ্যালয়ত এনেধৰণৰ যি ঘটনা তাক লৈ এতিয়া তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হোৱা পৰিলক্ষিত। ধন্যবাদ হেমন্ত।
আৰু এতিয়া সাময়িকভাৱে অন্ত পৰিছে কচুতলী উচ্ছেদ প্ৰক্ৰিয়া। চতুৰ্থ দিনাও কচুতলী চলিল উচ্ছেদ অভিযান। ডুবাই পট্টিৰ 300+ লোকক উচ্ছেদ কৰিলে প্ৰশাসনে। ডুবাই পট্টিৰ উচ্ছেদৰ পাছতে স্থগিত ৰখা হয় অভিযান। প্ৰশাসনে উচ্ছেদ কৰিলে প্ৰায় 600+ বাসগৃহ। উচ্ছেদৰ পিছতে মুকলি কৰা হৈছে 1000+ বিদ্যুৎকৃত ভূমি। পৰৱৰ্তী পৰ্যায়ত জৰীপ সম্পন্ন হলে পুনৰ চলিব পাৰে উচ্ছেদ অভিযান। অৱশ্যে উচ্ছেদৰ পৰা বাদ পৰিল 52টাকৈ বাসগৃহ। ন্যায়ালয়ে স্থগিতাদেশ জাৰি কৰিছিল উচ্ছেদত। শান্তিপূৰ্ণভাৱে সম্পন্ন হল তৃতীয় পৰ্যায়ৰ উচ্ছেদ। উচ্ছেদিত প্ৰায় সংখ্যক লোকে এৰিলে কচুতলী। হয়, আমাৰ কচুতলী পথাৰৰ দ্বিতীয় পৰ্যায়ৰ আজি চতুৰ্থ তথা অন্তিম দিন আছিলে। আজি আমি গোটেইখিনি যিখিনি চিনাক্তকৰণ কৰা হৈছিলে গোটেইখিনি ডেমলিছ কৰা হ'ল। আৰু গোটেই দিনৰ অন্তত আমি ষ্ট্ৰাকচাৰ যদি আমি চাব যাওঁ, মোৰ দেন 1000 ষ্ট্ৰাকচাৰ হ'ব আৰু মাটিৰ পৰিমাণটো মোটামুটি 1000 বিঘাৰ ওপৰত ওলাব। আৰু বাকী কথা ক'ব গ'লে পিছফুলি হৈ গ'ল আমাৰ। চাৰিদিন আমি কোনো তেনেকুৱা ৰেজিষ্টেঞ্চ পোৱা নাই। আৰু আগতে কোৱা ধৰণে কচুতলী পথাৰ যিহেতু জনজাতীয় বেষ্টনীৰ ভিতৰত এখন গাঁও, তাত যিখিনি অযোগ্য বুলি ব্যক্তি আমি মানে কাগজে পত্ৰে গম পাইছিলোঁ, বা যাৰ 23-28 চনৰ ডকুমেণ্টৰ পৰা আদি কৰি বাকী ডকুমেণ্টছ নাছিলে, তেখেতসকলৰ ব্যক্তিৰ ঘৰতে আমি ই চলাইছোঁ। আজি এভিকশ্যন কৰোঁতে আমি টোটেল 7টা নে 8টা এনেকুৱা ঘৰ পালোঁ য'ত আমাৰ মহামান্য উচ্চ ন্যায়ালয়ৰ ষ্টে অৰ্ডাৰ আছে। সেইটো কাৰণে আমি সেই ঘৰকেইটা টাচ নকৰিলোঁ। এনিয়াৰ পৰীক্ষাৰ তালাচীক লৈ গুৰুত্বপূৰ্ণ নিৰ্দেশনা। 15 ছেপ্টেম্বৰত অনুষ্ঠিত হোৱা পৰীক্ষা তালাচীক লৈ একাংশ পৰীক্ষাৰ্থীয়ে গুৰুত্বপূৰ্ণ অভিযোগ উত্থাপন কৰাৰ পিছত পৰৱৰ্তী পৰীক্ষাৰ বাবে কেতবোৰ নীতি নিৰ্দেশনা বান্ধি দিলে চৰকাৰে। উল্লেখযোগ্য যে 15 ছেপ্টেম্বৰত অনুষ্ঠিত হোৱা পৰীক্ষাৰ পূৰ্বে তালাচীৰ নামত একাংশ পৰীক্ষাৰ্থীক হাৰাশাস্তি চলোৱাৰ অভিযোগ উত্থাপন হৈছিল আৰু সেই অভিযোগ উত্থাপন হোৱাৰ পিছতে ছ'চিয়েল মিডিয়াতো একাংশই মুকলিকৈ এই কাণ্ডক ক্ষোভ প্ৰকাশ কৰিছিল। তাৰ পৰিপ্ৰেক্ষিততে অহা দেওবাৰে অনুষ্ঠিত হ'বলগীয়া পৰীক্ষাৰ বাবে চৰকাৰে জাৰি কৰিছে নতুন নিৰ্দেশনা। কি কি নীতি নিৰ্দেশনা থাকিব তালাচীৰ ক্ষেত্ৰত সেয়া জনাব বিচাৰিছোঁ। যে পুৰুষ আৰু মহিলা পৰীক্ষাৰ্থী তালাচীৰ বাবে থাকিব পুৰুষ আৰু মহিলা আৰক্ষী, অৰ্থাৎ পুৰুষ পৰীক্ষাৰ্থীভাৱে পুৰুষ আৰক্ষী আৰু মহিলাৰ বাবে মহিলা আৰক্ষী মোতায়ন কৰা হ'ব। তালাচী নিযুক্ত সকলোকে প্ৰশিক্ষণ দিয়া হ'ব যাতে পৰীক্ষাৰ্থীৰ মৰ্যাদা আৰু সন্মান হানি নহয়। পৰীক্ষাৰ্থীৰ গোপনীয়তা আৰু সততাৰ ক্ষেত্ৰত দিয়া হ'ব নজৰ। পুৰুষ আৰু মহিলা পৰীক্ষাৰ্থীৰ বাবে পৃথক হ'ব তালাচীৰ স্থান। মহিলা পৰীক্ষাৰ্থীৰ সন্মান আৰু গোপনীয়তা ৰক্ষাৰ বাবে আঁৰ কৰি ৰাখিব লাগিব তালাচীৰ স্থান। প্ৰৱেশ পথতে পৰীক্ষা কেন্দ্ৰলৈ কি কি নিব পাৰিব বা নোৱাৰিব তাৰ স্পষ্ট নিৰ্দেশনা থাকিব লাগিব। তালাচীৰ সময়ত আৰক্ষীয়ে পৰীক্ষাৰ্থীক সুন্দৰভাৱে বুজাব লাগিব যে অসৎ উপায় ৰোধ কৰাৰ বাবে তালাচী নিৰাপত্তাৰ এটা অংশ। পৰীক্ষাৰ্থীসকলে তেওঁলোকৰ পকেট খালী কৰি সকলো সামগ্ৰী নিৰ্ধাৰিত স্থানত পৰিদৰ্শনৰ বাবে দিব লাগিব। মহিলা প্ৰাৰ্থীৰ তালাচী অংগনবাড়ী কৰ্মী বা অংগনবাড়ী সহায়িকা বা আশাকৰ্মীৰ উপস্থিতিত মহিলা কনিষ্টবলে কৰিব। প্ৰতিজন পৰীক্ষাৰ্থীক মেটেল ডিটেক্টৰৰ সহায়ত পৰীক্ষা কৰা হ'ব। তালাচীৰ সময়ত তেওঁলোকক হাত দাঙিবলৈ কোৱা হ'ব। প্ৰটকল অনুসৰি কঁকাল, গুৰুহা, পকেট আৰু তালাচীৰ বাবে তললৈ হাউলিব লাগিব পৰীক্ষাৰ্থীয়ে। কাপোৰ, জোতা আদি যাতে নিষিদ্ধ কোনো সামগ্ৰী নিব নোৱাৰে সেয়া নিশ্চিত কৰা হ'ব। পৰীক্ষাৰ্থী কেৱল সেৱা, টেষ্টিং এজেঞ্চি আৰু SLRCয়ে অনুমতি দিয়া সামগ্ৰীহে নিবলৈ দিয়া হ'ব। তালাচীৰ সময়ত সন্দেহ উপজিলে পৰীক্ষাৰ্থীক টুপি, জোতা, চেণ্ডেল, গহনা আদি খুলিবলৈ নিৰ্দেশ দিব পাৰে। অনুমতি নথকা সামগ্ৰী পালে সেয়া শীঘ্ৰে জব্দ কৰা হ'ব। কোনো ইলেক্ট্ৰনিক ডিভাইচ বা অসৎ উপায় অৱলম্বন কৰা সামগ্ৰী লাভ কৰিলে পৰীক্ষাৰ্থীৰ প্ৰটকল অনুসৰি ব্যৱস্থা গ্ৰহণ কৰা হ'ব। তালাচী সম্পন্ন হোৱাৰ পিছত পৰীক্ষাৰ্থীক তেওঁলোকৰ যাৱতীয় সামগ্ৰী লৈ পৰীক্ষা কেন্দ্ৰত প্ৰৱেশৰ বাবে অনুমতি দিয়া হ'ব। তালাচী স্থানত যাতে কোনো অনুমতি নথকা সামগ্ৰী কঢ়িয়াই নিব নোৱাৰে সেয়া নিশ্চিত কৰা হ'ব। জব্দ কৰা সামগ্ৰীৰ এখন পঞ্জী থাকিব আৰু নিয়ম পালন নকৰা বা সন্দেহজনক আচৰণৰ যিকোনো ঘটনা প্ৰাৰ্থী অনুসৰি লিপিবদ্ধ কৰা হ'ব। নিৰাপত্তা ব্যৱস্থাৰ ক্ষেত্ৰত পৰীক্ষা কেন্দ্ৰ কৰ্তৃপক্ষৰ সৈতে ধাৰাবাহিক যোগাযোগ ৰক্ষা কৰা হ'ব। যদি কোনো মহিলা তালাচীৰ বাবে সন্মত নহয় তেন্তে ততালিকে পৰীক্ষা কেন্দ্ৰৰ কৰ্তৃপক্ষ আৰু চেণ্টাৰ ইনচাৰ্জক জনাব লাগিব। চেণ্টাৰ ইনচাৰ্জে পৰীক্ষাৰ্থীগৰাকীক পৰীক্ষা প্ৰক্ৰিয়াৰ স্বচ্ছাৰ বাবে তালাচী যে প্ৰয়োজনীয় সেই কথা বুজাব। তাৰ পিছতো যদি পৰীক্ষাৰ্থীগৰাকী সন্মত নহয় তেন্তে তেওঁ স্বাক্ষৰ কৰিব লাগিব আৰু পৃথক ৰুমলৈ নিয়া হ'ব। গুৱাহাটী বিশ্ববিদ্যালয়ত উচ্চমুখৰ পৰিৱেশে বিৰাজ কৰিছে। ঘোষণা কৰা হৈছে গুৱাহাটী বিশ্ববিদ্যালয় ছাত্ৰ একতা সভাৰ নিৰ্বাচনী ফলাফল। সভাপতিৰ পদ দখল কৰিছে ABBVৰ সমৰ্থিত প্ৰাৰ্থী মানস প্ৰতিম কলিতাই। সাধাৰণ সম্পাদকৰ পদ দখল কৰিছে CPৰ কৌশিক বৰুৱাই। উপ সভাপতি পদত জয়ী হৈছে উদিত্য বায়ন। নৱনিৰ্বাচিত সাধাৰণ সম্পাদক পদত জয়ী হ'ল ACPৰ কৌশিক বৰুৱা। সহকাৰী সাধাৰণ সম্পাদিকা নিমিষা শইকীয়া। সাহিত্য বিভাগৰ সম্পাদক প্ৰাণজিৎ কোচ। সাংস্কৃতিক সম্পাদিকা পদত জয়ী হৈছে বন্দিতা ডেকা। সংগীত বিভাগৰ সম্পাদিকা
নিবেদিতা কলিতা, ক্রীড়া সম্পাদক রোশন কুমার সাহু, গুরু খেল বিভাগৰ সম্পাদক দীপজ্যোতি শর্মা, লঘু ক্রীড়া বিভাগৰ সম্পাদক উজ্জ্বল কলিতা, শরীর চর্চা বিভাগৰ সম্পাদক প্রিয়াঙ্ক বর্মন, সমাজ সেবা বিভাগৰ সম্পাদক দীপজ্যোতি সোহরিয়া, তর্ক বিভাগৰ সম্পাদক হিসাবে মিন্টু ডেকা হৈছে নির্বাচিত। বিশ্ববিদ্যালয় ছাত্রর মাঝে মুক্তি সুবিধা দিলে ছাত্রর মাজর মাত হবলে এই ক্ষেত্রে মানে বিশ্ববিদ্যালয় সমূহ ছাত্র ছাত্রীক বহু বহু বেশি ধন্যবাদ জানাইছো। আশা করছো ভবিষ্যৎ দিনত মোক ছাত্রর মাজর মাত হবলে মোক সদায় অনুপ্রেরণা যোগাই যাব। আর মানে কথা দিছো ভবিষ্যৎ দিনত গুৱাহাটী বিশ্ববিদ্যালয়ের যে সমস্যা আছে এই সমস্যা বিশ্ববিদ্যালয় কর্তৃপক্ষের ওষুধ মানে লয় যাব আর ছাত্র ছাত্রীর সকলো সহায় আজি কামনা করছো। মূল প্রথম সমর্থন গুৱাহাটী বিশ্ববিদ্যালয়ের সর্ববৃহৎ ছাত্রাবাস গোপীনাথ বৰদলৈ দুই নং তিনিমলীয়া ছাত্রাবাস আর ছাত্র পরিষদক মানে বহু বহু ধন্যবাদ জানাইছো। ভবিষ্যৎ দিনত গুৱাহাটী বিশ্ববিদ্যালয়ত যেখানে সমস্যা আছে ছাত্র ছাত্রী যেখানে সমস্যা ভোগ করে আছে সরু ধর নাই, সমস্যা কোনো সরু ধর নাই, এই সকলো সমস্যা বিশ্ববিদ্যালয় কর্তৃপক্ষের সাথে মাত মাতি যাবলে গুৱাহাটী বিশ্ববিদ্যালয়ত ছাত্র সমাজের হয়ে মাত মাতি যাবলে মানে সদায় আগবাড়ি আছে। সকলকে ধন্যবাদ জ্ঞাপন করছো, বিশেষ করে গুৱাহাটী বিশ্ববিদ্যালয় গোপীনাথ বৰদলৈ আর জি টু বয়সলক মানে বেশিকে ধন্যবাদ জ্ঞাপন করব বিচার। গুৱাহাটী বিশ্ববিদ্যালয়ের প্রতি এটাই অনুরোধ আছিল যে প্রত্যুত্তর দিছে, গতিকে ভাল লাগিছে। ওকে আমি ধন্যবাদ জানাইছো, কৃতজ্ঞতা জানাইছো গুৱাহাটী বিশ্ববিদ্যালয়ের প্রত্যেকগাড়ি ছাত্র ছাত্রী। আসলে বিশ্ববিদ্যালয়খনত যথেষ্ট সমস্যা আছে কিন্তু সম্ভাবনাও আছে, সম্ভাবনাবিলাক সমস্যাবিলাকে ঢাকি রাখে, গতিকে আমি চেষ্টা করি প্রতিটো সমস্যা যাতে সমাধান করব পারো আর শৈক্ষিক আমার পরিবেশটা যাতে বর্তি থাকে। এই ধরো ওয়াইফাইর সমস্যা, লাইব্রেরীত আমার এসি অবস্থা নাই, লাইব্রেরি অবস্থা নাই, তারপর আপনার ধরো সময়সীমা বৃদ্ধি করবেন লাইব্রেরীত, এই ধরনের সরু সরু সমস্যা, বাসর যোগান ধরবেন, বিশ্ববিদ্যালয় এখন ডিজিটাল বোর্ড নাই, উত্তর পূর্বাঞ্চলের প্রথম বিশ্ববিদ্যালয় কিন্তু তথাপি এখন ডিজিটাল বোর্ড নাই, এনে ধরনের সমস্যাবোৰ যাতে দূর করব। তারপর যেহেতু ডিঙিত যখন বান্ধি লৈছে সেইখনের সংগঠনে আসলে যথেষ্টখিনি আমাক সহায় সহযোগিতা আগবাইছে, কিন্তু আমার যখন হোস্টেল ইন্দিরা মিরি দুই নং দুমহলীয়া ছাত্রী নিবাস আর সি সি টু গার্লস হোস্টেল এখন আসলে একটা ব্যাকবোন হিসাবে মূল রাজহার হিসাবে ঠিয় দিলে, গতিকে তার যথেষ্ট আমি ধন্যবাদ জানাইছো মূল যখন সহপাঠী আছে। যোৰহাট মাজুলী দলঙক লৈ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় কেন্দ্রীয় পথ পরিবহন মন্ত্রী নীতিন গাডকাৰীলৈ পত্র প্রেরণ করেছে। 5 ছেপ্টেম্বৰৰ যোৰহাট মাজুলী দলঙৰ কাম বন্ধ হৈ থকাক লৈ গাডকাৰীলৈ পত্র প্রেরণ করেছে মুখ্যমন্ত্রী। তেওঁ উদ্বিগ্নতা প্রকাশ করেছে, পত্রখনত মুখ্যমন্ত্রীয়ে ধন আর সময়ের অপচয় হওয়া বলে উল্লেখ করেছে। নির্মাণকারী প্রতিষ্ঠান ইউপি স্টেট ব্রিজ কর্পোরেশন লিমিটেড নামৰ কোম্পানীটোৱে নির্মাণস্থলী এৰি যোৱাটো চূড়ান্ত দুর্ভাগ্যজনক আখ্যা দি দলংখনৰ নির্মাণ কার্য সময়মতে সম্পূর্ণ নোহার আশঙ্কা প্রকাশ করার এই প্রসঙ্গত কেন্দ্রীয় মন্ত্রীগীক হস্তক্ষেপ করবলৈ মুখ্যমন্ত্রী আহ্বান জানাইছে। প্রয়োজন হলে মুখ্যমন্ত্রী পুনের নিবিদা আহ্বান করে কাম পুনের আরম্ভ করবলৈ দরকারি ব্যবস্থা গ্রহণের নীতিন গাডকাৰীক জানাইছে আহ্বান। 2025ৰ ডিসেম্বৰৰ ভিতৰত দলংখনৰ কাম সম্পূৰ্ণ হোৱাৰ কথা আছিল কিন্তু যোৰহাট আৰু মাজুলী সংযোগ কৰি নিৰ্মাণ আৰম্ভ কৰা দলংখনৰ কাম বন্ধ হৈ আছে আৰু এই বন্ধ হৈ থকাৰ কাম নিউজ 18ত সবিস্তাৰে আৰু ধাৰাবাহিকভাৱে সম্প্ৰচাৰিত হৈ আছিল। যোৰহাট সংযোগী যিখন দলং বন্ধ হৈ আছে তাক লৈ আমি খুব দুখ প্ৰকাশ কৰিছোঁ। মাজুলীবাসী হিচাপে আমি বহুত আশা কৰিছিলোঁ দলংখন হ'ব আৰু মাজুলী আৱেগ জড়িত হৈ আছিলে সকলোৱে, সেই দলংখনৰ আশাতেই মূল হিচাপে আমি বিজেপি চৰকাৰখনক ভোট দি জয়যুক্ত কৰিছিলোঁ আৰু আমি আমাৰ মাননীয় মুখ্যমন্ত্ৰীগৰাকীৰ মুখত শুনি সুখো পাইছিলোঁ 2026ত আমি এই দলঙৰ ওপৰেদি গৈ মাজুলীৰ নিৰ্বাচনী প্ৰচাৰ চলাম বুলি তেখেতে কৈছিলে। তেনে পৰ্যায়ত আজি এই দলঙৰ কাম বন্ধ হৈ থকাত তেখেত নিমাত হৈ থকাটোত আমি খুব দুখ পাইছোঁ আৰু যি এইটো বিসংগতি দেখা দিছে সেই বিসংগতি খুব সোনকালে দূৰ কৰি তেখেতে দলংখনৰ ওপৰত খুব তীক্ষ্ণ চকু দিব বুলি আমি মাজুলীৰ পৰা কাটৰ আহ্বান জনাইছোঁ। বিভিন্নজন ব্যক্তি আছে, দল সংগঠন আছে, মাজুলী অসম জাতীয়তাবাদী যুব স্বাস্থ্য পৰিষদৰ সভাপতিগৰাকী আছে, কি ক'ব বৰ্তমান সময়ত মূল যি ঠিকাদাৰ প্ৰতিষ্ঠান ইউ পি ষ্টেট ব্ৰিজ কৰ্পৰেশ্যনে কাম বৰ্তমান সময়ত এৰি গৈছে বুলি মুখ্যমন্ত্ৰীয়ে পত্ৰত উল্লেখ কৰিছে আৰু মাজুলীবাসীৰ এই সপোনৰ দলংখনক লৈ আচলতে ইউ পি ষ্টেট ব্ৰিজ কৰ্পৰেশ্যনে এক প্ৰকাৰ হেতালি খেলিলে, মাজুলীবাসীৰ আশাক লৈ তেওঁলোকে এক প্ৰকাৰ হেতালি খেলি এই কাম আধাতে বন্ধ কৰি গুচি যাবলৈ ওলাইছে। এটা প্ৰথম কথা হ'ল যে ইউ পি ষ্টেট এটা বহিৰাগত এটা বহিৰাজ্যৰ এটা কোম্পানীয়ে ক'ত সাহস পালে মাজুলীবাসী ৰাইজক হেতালি খেলিবলৈ। আমি এটা কথা ইউ পি ষ্টেট ব্ৰিজক আমি সকীয়াই দিছোঁ যে ইয়াৰ পৰা আজি তাৰিখত ইয়াৰ পৰা এডাল ৰথ ইউ পি ষ্টেট ব্ৰিজে ইয়াৰ পৰা নিব নোৱাৰিব প্ৰথম কথা। আৰু দ্বিতীয় কথাটো হ'ল কেন্দ্ৰীয় চৰকাৰে এই কথাটো স্পষ্টতাৰে ক'ব লাগে যে যোৰহাট মাজুলীৰ দলঙৰ কাম
পুনৰ নিৰ্মাণ কাৰ্য কেতিয়া আৰম্ভ কৰিব? আমি মাজুলীবাসী ৰাইজ, মাজুলীৰ দল সংগঠন, মাজুলীৰ সত্তাধিকাৰসকল, মাজুলীৰ সকলো ৰাইজ, ৰাইজৰ এখন আৱেগৰ দলং। এই দলঙক লৈ যাতে কোনো পক্ষই হেতালি খেলিব নোৱাৰিব এই কথাটো সকীয়াই দিয়া হৈছে। আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কেৱল পত্ৰখন লিখিয়ে তেওঁ বহি থাকিব নোৱাৰিব, তেওঁ কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰীগৰাকীক সাক্ষাৎ কৰি এই বিষয়টোৰ কি হৈ আছে, বিষয়টোৰ জটিলতা দূৰ কৰি কম সময়ৰ ভিতৰত নিৰ্মাণ কাৰ্য আৰম্ভ কৰিব লাগিব। চৰকাৰে মাজুলীবাসী ৰাইজক দিয়া প্ৰতিশ্ৰুতি পালন কৰিব লাগিব। নিশ্চিতভাৱে আচলতে মাজুলীবাসীয়ে এখন সৰ্বাংগ সুন্দৰ দলং আশা কৰিছিল, যিখনৰ সঠিক আৰম্ভণি হৈছিল, কিন্তু বৰ্তমান সময়ত এই মাজত অহা কেৰুণে আচলতে দলংখনৰ যি নিৰ্মাণৰ সোণালী সময় সেইখিনি পাৰ কৰিব, কাৰণ এই সম্পূৰ্ণ ৰি টেণ্ডাৰিং প্ৰক্ৰিয়া নতুনকৈ আৰম্ভ হ'ব। মই আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব এই মুহূৰ্তত যে বৰ্তমান সময়ত যি মূল নিৰ্মাণকাৰী সংস্থা, যি প্ৰতিষ্ঠান ইউ পি ষ্টেট ব্ৰিজ কৰ্পৰেশ্যন, তেওঁলোকে এই দলঙৰ নিৰ্মাণ কাৰ্য এৰি গুচি যোৱাৰ বাবে দীৰ্ঘদিন ধৰি এই দলঙৰ কাম বন্ধ হৈ আছে। নহয়, ইউ পি ষ্টেট ব্ৰিজে এটা নিৰ্দিষ্ট প্ৰক্ৰিয়াৰে চৰকাৰৰ পৰা এই দলঙৰ কাম আবণ্টন পাইছে। এটা প্ৰশ্ন হ'ল যে সম্পূৰ্ণ নোহোৱালৈকে তেওঁলোকে আচলতে কোনো অধিকাৰ নাই যে এই দলঙৰ কাম আধাতে বন্ধ কৰি দিয়া। তেওঁলোকৰ সেইটো নৈতিক দায়িত্ব নাই যে মাজুলীবাসীৰ এটা আৱেগৰ লগত জড়িত বা মাজুলীবাসীৰ সপোনৰ লগত এই দলংখনৰ নিৰ্মাণ তেওঁলোকে আধাতে শেষ কৰি পেলাই তেওঁ গুচি যাব, সেইটো কথা নহয়। কিন্তু এটা কথাও আমি ক'ব বিচাৰিছোঁ, অসম চৰকাৰকে হওক বা ভাৰত চৰকাৰক এটা কথাও আমি স্পষ্ট কৰি দিছোঁ, যদি ইউ পি ষ্টেট ব্ৰিজ কোম্পানী এই দলং বনাব পৰা সঁচাকৈ তেওঁলোকৰ কোৱালিটি নাই, বা বি আৰ চিৰ যদি তেওঁলোকৰ কোৱালিটি নাই, তেওঁলোককো কিন্তু আচলতে নিৰ্দিষ্ট প্ৰক্ৰিয়াৰ মাজেদি তেওঁলোকক আঁতৰাই উপযুক্ত কোম্পানী যোগেদি কিন্তু সঠিক সময়ত এই দলংখন মাজুলীবাসীক উপহাৰ দিব লাগিবই। কিন্তু তাৰ বিনিময়ত এই ইউ পি ষ্টেট ব্ৰিজে এই মাজুলীবাসীক লৈ ইমান যি হেতালি খেলিলে, সেই হেতালি খেলাৰ অধিকাৰ তেওঁলোকৰ নাই, আৰু অতি শীঘ্ৰে তেওঁলোকক আচলতে আইনী প্ৰক্ৰিয়াৰে তেওঁলোকৰ ওপৰত বিধি ব্যৱস্থা ল'ব লাগে বুলি আমি মাজুলীবাসীয়ে দাবী উত্থাপন কৰিছোঁ। আৰু খবৰ বাতৰি লৈছোঁ এটি বিৰতি।